Namaskar. Sai ase Ohom North East News Live Studio Moy Muzakir Hussain. Any Bharator Sottadhikari Aru RTA Kormi Dulal Bora Itimode Dilli Aroke Grepta Koribla Hokomose. Dulal Bora Namor A Byoktigoraki Ekrista Gusore Imandine Hilabo Pranasile Kintu Hunari Thanat Ruzuha Ek Gusore Dulal Bora Kopaitulile. Blackmailing era onakankhito bhabe obhirek rosa dalal dulal borak itimodde dilli pra ohom arokhe dilli arokhir jutia obijanok greptar koribol hokkhom hoise ami punorbar jonaisu 31 ta gusore hilabonora dulal borak kopai dile khunari thanar ruzuha eta gusore onakankhito blackmailing era obhirek rosa dalalor homrat dulal borak ohom arokhi aru dilli arokhir crime branch e jutia obijan cholai dillir ekhon byaktigoto khondor hospitalor pra greptar koribol hokkhom hoise আর প্রাপ্ত তথ্য অনুসৰি এই দালাল দুলাল বৰাক জুয়াকালি দিল্লী আৰক্ষী গ্ৰেপ্তাৰ কৰি তিহাৰ জেললৈ প্ৰেৰণ কৰিছে বুধবাৰে দিল্লীত আৰটিএ কৰ্মী দুলাল বৰাক গ্ৰেপ্তাৰ কৰা হয় দিল্লী আৰক্ষীৰ জালত পৰে দুলাল বৰাক পঞ্চায়তৰ সভাপতি তথা বিজেপি নেতা দেৱজিৎ হাজৰিকাৰ ৰহস্যজনক মৃত্যু গুছৰত নাম হাঙৰ খোৱাৰ পাছৰে পৰা পলাতক হৈছিল এই দালাল ৰূপী দুলাল বৰাক ইতিমধ্যে দুলাল বৰাক দিল্লীৰ ক্ৰাইম ব্ৰাঞ্চৰ সহযোগত অসম আৰক্ষী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে দিল্লী ক্ৰাইম ব্ৰাঞ্চৰ সহযোগত দিল্লীৰ পশ্চিম প্ৰান্তৰ কালৰা হস্পিটেলৰ পৰা ক্ৰাইম ব্ৰাঞ্চে দুলাল বৰাক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আমি পুনৰবাৰ জনাইছো পঞ্চায়তৰ সভাপতি তথা বিজেপি নেতাৰ দেৱজিৎ হাজৰিকাৰ ৰহস্যজনক মৃত্যু গুছৰত নাম হাঙৰ খাই থকাৰ পিছত পলাতক হৈ আছিল এই দালাল ৰূপী দুলাল বৰাক কেবিনেটৰ বৈঠকতো আলোচনা হৈছিল দুলাল বৰাৰ নামৰ পলাতক দালালটোৰ কথা দুলাল বৰাৰ আৰটিএৰ আবেদনৰ উত্তৰ নিদিবলৈ ৰাজ্যৰ বিভাগে বিভাগে নিৰ্দেশ দিব লগা হৈছে ৰাজ্য চৰকাৰৰ দুলাল বৰা গ্ৰেপ্তাৰ হ'ব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ কেইঘণ্টামানৰ ভিতৰতে পশ্চিম দিল্লীৰ কালৰা হস্পিটেলত দিল্লী ক্ৰাইম ব্ৰাঞ্চৰ সহযোগত অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আৰটিএ কৰ্মী তথা এনি ভাৰত ৱেব পৰ্টেলৰ স্বত্বাধিকাৰী দুলাল বৰাক